নাম চেঞ্জ করলেও লাভ নহয়, একোতে লাভ নহয়। মিত্রজোঁটে তিনিটা সমষ্টিত যোৱা লোকসভা নির্বাচনত জিকিছে আৰু 29টা নে 30টা বিধানসভা সমষ্টিত জিকিছে। আমি জিকিছো 93টা সমষ্টি আৰু 11টা লোকসভা জিকিছো। বিধানসভালৈকে যদি আপুনি হিচাপ কৰি দিয়ে আমি 93 সিটত জিকিছো। গতিকে ভগৱানে আমাক কাম কৰিবলৈ সুযোগ দিছে, আমি কাম কৰিছো, ৰাইজৰ আশীৰ্বাদ পাইছো আৰু কাম কৰিম প্ৰতিশ্ৰুতি দিছো। আজি আপোনালোকে দিছে সংবিধানা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি নতুনকৈ 37 লাখ পৰিয়ালক গৰুদ্ৰ দিয়াৰ কাৰণে আঁচনি আৰম্ভ কৰিলোঁ। তাৰ পাছত 3-4 দিনৰ ভিতৰত অসমৰ 85,000 ল'ৰা ছোৱালীক আমি 2 লাখ কেজি টকা দিম, তাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলোঁ। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসমৰ যোৱাকালি অসমৰ প্ৰায় 1,60,000 ছোৱালীক আমি নিযুত মইনা আঁচনি চেক গতাই দিলোঁ। এনেকুৱা কাম আগতে কোনো নকৰে। আজিও হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিভিন্ন ডিপাৰ্টমেণ্টৰ এপইণ্টমেণ্ট লিটাৰ গুৱাহাটীত মিলাই আছে। 1,00,000 চাকৰি পাব ক'তো এটকাৰো দুৰ্নীতি নহ'ব, এইটো কথা নাছিলে। গতিকে বিৰোধীয়ে যিমান দি সমষ্টি সলাওক, তেওঁলোকৰ কোনো উন্নতি হ'ব বুলি মই নাভাবোঁ। এটা কথা মই জানো, সকলোৱে বোলে নিৰ্বাচন দি সমষ্টি সলাব, কোনোবাই দুলীয়াজনৰ পৰা বেলেগত যাব, কোনোবাই বিৰপুৰীয়াৰ পৰা বেলেগত যাব, মানে য'ত য'ত তেওঁলোকৰ নিজৰ সমষ্টি তাত ইলেকশ্যন খেলাৰ সাহস তেওঁলোকৰ নাই। যদি ৰাইজে তেওঁলোকক ইমানেই সমৰ্থন দিয়ে, তেওঁলোকে নিজৰ নিজৰ সমষ্টিৰ পৰা ইলেকশ্যন খেলিব লাগিছিল। 3-4 বাৰ গৈ নিজে নিজে হাৰিছে আৰু পুৰণা সমষ্টিবিলাক চবে এবাৰ এৰিব, ই কি সূচায়? তেওঁলোকৰ দুৰ্বলতা, ইয়াত তেওঁলোকৰ দুৰ্বলতা। আমি ৰাইজৰ কাৰণে কাম কৰিছোঁ আৰু কাম কৰিম, মহা নিৰ্বাচনতো ৰাইজৰ কাম কৰিবলৈ আমি জিকিম। যেতিয়ালৈকে পাৰোঁ।